हाय एवरीवन मोनालिसा क्रिएटिविटी चेनेलर आन एटा भिडिओले आपोनालोकक पुनर्बार स्वागतम जनाइछो आरो एया देखिसे मो उलाय मेलि रेडी होय आसु आरो एया मुगार कापुर पिनि ललु आरो एटा आमी जाम बाकुरिय थानले तेतिया हाले आजै भिडिओटो मो एटा परा स्टार्ट करू आरो देखिसे रूमटो आन्धार होय आसे माने लाइट नाय तेतिया हाले सम्पूर्ण भिडिओटो चाय थाकिबो आरो शेष जनाबले नापाहरिबो केने पाले भिडिओटो হাই এভরি ওয়ান এতিয়া আহি আছো জানহাতৰ ঘৰলৈ আৰু জানো যাব লগতে আৰু এতিয়া তাই ওলাই আছে তাই ৰুমলৈ আহিছোঁ আৰু এতিয়া আমি যাম আৰু আৰু গৈ থাকোঁতে দেখাম আপোনালোকক সকলোখিনি ঢকুৱাখানাত আছে বাসুদেৱ থানখন আৰু সেয়েহে সকলোবিলাক দেখাই যাম আৰু চাই যাব আপোনাক জানহাতৰ ৰুম পালোহি আৰু সিহঁতিও ৰেডি হৈ আছে এইখন গাড়ীখন আমার জানহাতে এতিয়া লোয়া গাড়িখন টাটা টিয়াগো আর আজি এখনেই লৈ যাম বুলি ভাবিছো আর এতিয়া উঠিব ললো গাড়িত দাদাহতর উপলহতর ডিউটি আছে কারণে সেহেতি না যায় আর এজন দাদাক লগত লৈ লৈছো তেতিয়াহলে আমি আমার জার্নি স্টার্ট করো আর চাই থাকিব ভিডিওটো যিটো এগ্ৰিকালচাৰৰ কাৰণে প্ৰজেক্ট উন্মোচন কৰিছিলে এইটো এৰিয়াই হয় আৰু ইয়াত এতিয়া কাম আৰম্ভ হৈছে গলে বহুত সুবিধাও হব মানুহবিলাকৰ কাৰণে আৰু এতিয়া আমি পালোহি গুগামুখ এতিয়া গুগামুখত অকণমান কাম আছে গাড়ীখনত তেল ভৰোৱা আৰু এটিএমলৈ যোৱা এনেকুৱা কিছুমান কাম আছে সেইখিনি কৰি লওঁ তাৰপিছত আকৌ গৈ আছোঁ গাড়ীখনত বৰ ধুনীয়া এটা গান লগাই থোৱা আছিলে কিন্তু কপিৰাইট লাগি যাব কাৰণে সেইটো দিব পৰা নহ'ল আৰু কিন্তু শুনি খুব ভাল লাগিছে গানটো
আমি এতিয়া গৈ আছোঁ, এইটো হ'ল ঢকুৱাখানা ৰাস্তা, আৰু ৰাস্তাবিলাক খুবেই ভাল আৰু ছাইডত গোটেই খেতি কৰা আছে, সৰিয়হৰ খেতি গোটেই হালধীয়া হালধীয়া হৈ আছে আৰু দেখি খুব ভাল লাগিছে। আৰু চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো। আৰু এয়া সোমাব লৈছোঁ বাসুদেৱ থানৰ মেইন গেট এখন। পালোহি, থান আৰম্ভ হৈ গ'ল, ইয়াতে নামিব লাগিব এতিয়া। এই বাসুদেৱ থান আহি পালোহি, আৰু এতিয়া শৰাইখন লৈ লওঁ। ইয়াত এতিয়া মই শৰাইৰ কাৰণে যিখিনি বস্তু লাগে ইয়াৰ পৰাই লৈ লৈছোঁ। আমি এতিয়া থানলৈ বুলি আগবাঢ়িছোঁ আৰু দেখাই থাকিম আপোনালোকক সকলোবিলাক। থানৰ ওচৰত গোটেইখিনি দোকান দিয়া হৈ আছে আৰু মানুহৰ প্ৰয়োজনীয় বস্তুখিনি ঘৰৰ পৰা ননাকৈ ইয়াতে কিনিব পাৰে। আৰু থানখনৰ পৰিৱেশটো বৰ ধুনীয়া। এইফালে এটা পুখুৰীও আছে, কিন্তু তাৰ ওচৰত এতিয়া গোটেই বান্দৰ আছে। এইবিলাক বান্দৰবিলাক ইমান দেখা পোৱা যোৱা নাই, কিন্তু বান্দৰ আছে তাত। আৰু এইখন হ'ল থানৰ
থানৰ মেইন গেটখন দুফালে দুটা হাতী আছে আৰু এখনে হল মেইন গেট। চেণ্ডেল খুলি ল'ব লাগিব। এইবিলাক ৰাজহাঁহ দেখিছেনে? ইয়াত আছে বহুতবিলাক ৰাজহাঁহ। আজিকালি ৰাজহাঁহবিলাক ইমান দেখিবলৈ পোৱা নাযায়। আৰু এতিয়া আমি গৈ আছোঁ এই থানৰ ওপৰলৈ আৰু ইয়াত চাকি লগাম এতিয়া আৰু শৰাইও দিবলৈ আছে। ইয়াৰ ভিতৰত এতিয়া শৰাই বস্তু জমা কৰি লৈছোঁ। এইটো চাইডে আমি গৈ আছোঁ, ইয়াত চাকি লগাম। ইয়াত আমি য'ত সেৱা ল'বলৈ আহিছোঁ ইয়াত বাসুদেৱ মূৰ্তি আছে আৰু লগতে পূজাৰীজনো আছে। ভাল লাগিলে আহি। আৰু ইয়াত বহুত দূৰৰ দূৰৰ পৰা মানুহো আহিছে আৰু বাসুদেৱ থান বহুত মানি থান বুলিও কয়, সেয়েহে চাকি লগাই সেৱা চেৱা কৰিলোঁ আৰু এতিয়া প্ৰসাদ লৈ লওঁগৈ আমি। শেষত এতিয়া ইয়াত আমি সেৱা লৈ লওঁ।
আমাৰ মিঠুয়ে প্ৰসাদৰ টোপোলালৈ বহি আছে আৰু সেৱা নকৰে বোলে। চাকি দিলোঁ, শৰাই দিলোঁ আৰু প্ৰসাদো খালোঁ। খাই পেলাই সেৱা কৰি এতিয়া আহিলোঁ আৰু যাবলৈ ওলালোঁ। আৰু এতিয়া এটা জেগাত যাম, বৰদলনি। আজিৰ ভিডিঅ'টো মই তেতিয়াহ'লে ইমানতে সামৰি দিছোঁ। যদি ভাল পালে মোৰ ভিডিঅ'টো চাই তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।